সকলোকে নমস্কাৰ জনাইছো আপোনালোকৰ ওচৰত আকৌ আহিব পাৰিছো টেঙামৰা আপোনালোকে নিশ্চয় চিনি পায় বহাগৰ আগে আগে যিটো টেঙামৰা সৰু সৰু পাত নতুনকৈ ওলাইছে সেইটো বেছি টেঙা নহয় তাৰ লগত মই গাহৰি মাংস বনাব বিচাৰিছোঁ আহক চাওক মই কেনেকৈ বনাইছোঁ প্ৰথমতে মই তেল দিলোঁ তেলটো গৰম হৈছে না নাই মই নিমখ অকণমান দি পেলাই চালোঁ সৰু সৰু কাটি লোৱা আদা নহৰু দিলোঁ এইটো গোল্ডেন কালাৰ হোৱালৈকে ভাজিম সৰু সৰু কাটি লোৱা কেঁচা জলকীয়া দিলোঁ মোৰ এতিয়া আদা নহৰু ভজাটো গোল্ডেন কালাৰ হৈছে এতিয়া গাহৰি মাংসটো দি দিছোঁ গাহৰি মাংসটো মই আধা কিলো লৈছোঁ মাংসখিনি মই আগতে প্ৰেছাৰ কুকাৰত সিজাই লৈছোঁ তাৰপিছত ভালকৈ ধুই লৈছোঁ এতিয়া নিমখ দিলোঁ হালধি দিলোঁ এতিয়া মাংসখিনি ভালকৈ ভাজি ল'ম কাশ্মীৰী চিলি পাউডাৰ দিলোঁ তেনেকৈ ভজা নোহোৱালৈকে মই ভাজি আছোঁ এইটো মাংস ভালকৈ ভজা হ'লে সেই খাবলৈ ভাল লাগে এতিয়া জালুকৰ গুড়া অকণমান দিলোঁ এতিয়া ভাজা হৈছে এতিয়া জিৰা পাউডাৰ দি দিছোঁ ধনিয়া পাউডাৰ দিলোঁ আদা বটা দিলোঁ নহৰুৰ বটা দিলোঁ এতিয়া মছলাখিনি ভজা হোৱালৈকে ভাজি থাকিম এতিয়া মছলাখিনি ভজা হৈ গ'ল এতিয়া টেঙামৰা পাতটো দি দিলোঁ মই টেঙামৰা পাতটো বেছি দিয়া নাই মানে অকণমান টেঙা টেঙা হোৱাকৈহে দিছোঁ বেছি টেঙা হ'লে ভাল নালাগে
টেঙা মৰা গলি যোৱালৈকে মই ভাজি আছোঁ। টেঙা মৰা গলিলে এতিয়া পানী অকণমান দি দিম। পানী অকণমান দি দিছোঁ। তেনেকৈ পানী অকণমান অকণমান দি পেলাই মই ঢাকন মাৰি মাৰি সিজাই লৈছোঁ। মই লাষ্টত জলকীয়া চাটনি দিছোঁ। এতিয়া খাব পৰা ৰেডি হৈছে। এতিয়া নমাই দিম। আপোনালোকৰ ভাল লাগিছে যদি শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট লিখিব আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আজিলৈ ইয়াতে সামৰিলোঁ। নতুন ৰেচিপি লৈ পেলাই আকৌ আপোনালোকৰ মাজত আহি যাম। ধন্যবাদ।